ৱাহিদাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। সেইদিনাখন ভিডিঅ'টোত দেখাইছিলোঁ যিখিনি পৰা শেষ কৰিছোঁ সেইখিনি পৰা আৰম্ভ কৰিছোঁ আজি ভিডিঅ'টো। বহুত দিন হ'ল ক'তো ওলাই মেলি যোৱা নাই, সেইকাৰণে ভাবিছিলোঁ যে ওলাই আহিলোঁ যেতিয়া বৰমাৰ বোৱাৰীক খবৰ কৰিবলৈ আহিছিলোঁ, হস্পিটেলত আছিলে। তাৰপাছতে আমি এয়া চিকেন চাওমিন খালোঁ, তাৰপাছত এখন বিৰিয়ানী হাউচলৈ আহিছিলোঁ আমি। আমি প্ৰায় ইয়ালৈকে আহোঁ, ইয়াত খাই যিহেতু ভাল পাওঁ আৰু চিনাকিও হয় ইয়াৰ মালিকজন মোৰ এইফালে এই যে আছে সেয়া, তেওঁলোক খুব ভাল আমাৰ লগত, বিশেষকৈ মোৰ লগত খুব ভাল। আমি আহোঁ ইয়াতে চিকেন খাওঁ মানে গোলাঘাটত। এওঁলোকৰ দোকান তিনিখন আছে, বিশালৰ ওচৰতো এখন আছে, এইখিনিতে আছে। মই আগৰ ভিডিঅ'ত দি থৈছোঁ, আপোনালোকে চাব পাৰে এড্ৰেছবোৰ। গতিকে ইয়াতে চিকেন খাওঁ, খালোঁ মেলিলোঁ। পাছদিনাখন ঘৰবোৰ ভাবিছোঁ চাফা কৰোঁ, বহুত দিন হ'ল ইফাল সিফাল ঘূৰি ইটো সিটো, শুনিছে না আমাৰ ঘৰৰ কাহিনীবোৰ, আৰু সেইবোৰ কৰি থাকোঁতে ঘৰ দুৱাৰ চাফা কৰা হোৱাই নাই। সেইকাৰণে এয়া ঝাৰু চাৰু লৈ ওপৰ চোপৰ মাৰি মই গোটেই ঘৰ দুৱাৰবোৰ খুব ভালকৈ চাফা কৰিলোঁ। ভিডিঅ' কৰিব নহ'লে আৰু একদম বেয়া বেয়াকৈ আছোঁ যে, সেইকাৰণে ভিডিঅ' কৰিব নহ'ল, ঘৰবোৰহে চাফা কৰিলোঁ। সন্ধিয়া সময় মানে 5:05, তাৰপাছতে ৰণকে পঢ়িব লৈছে, মছজিদৰ পৰা আহিলে, মছজিদৰ পৰা আহি পঢ়িছে। আৰু মাছ আমি কিনি খুব কমেই খাওঁ, আগতে চিলাই মাছ ধৰে চুতে মাছ খাওঁ, আৰু ৰণকেও ইমান এটা মাছ খাই ভাল নাপায়, এওঁতো একেবাৰে বেয়া পায়, ৰঙাকৈ ভাজি দিলেহে খায়। ৰণকক মই গালি চালি পাৰি মাৰধৰ কৰি হ'লেও খুৱাওঁ মাছ খালে ভাল বুলি, খায় বাৰু আজিকালি, কিন্তু অকণমান একেবাৰে মানে নোৱাৰাত খায়, বেয়া পায়। আৰু মাংসও মানে কেইদিন খোৱা নাছিল বুলি ক'ব পাৰে। আজি সেইকাৰণে এওঁ মুৰ্গী এটা আনিলে, মুৰ্গীটো মানে চব মুৰ্গী সদায় ময়ে কাটোঁ, আগৰ পৰাই ময়ে কাটোঁ। বিয়াৰ পাছত মায়ে মোক শিকাই দিছিলে মুৰ্গী কেনেকৈ কাটিব লাগে, বিয়া হোৱাৰ আগত শিকা নাছিলোঁ, বিয়া হোৱাৰ পাছত মায়ে মোক শিকাই দিছিলে কেনেকৈ কাটিব লাগে, কাটি শিকিলোঁ। সদায় মুৰ্গী কাটোঁ, একো নহয় আজি জানেনে, কেতিয়াবাতো এনেই কাট চাট লাগে আৰু, আজি যে এনেকৈ কাটি থাকোঁতে চবকৈ গুচি গ'ল, ইমানেই বেয়াকৈ কাট খালে, কাট খাই বহুত তেজ ওলালে। তাৰপাছতে হালধি চালধি এনেকৈ দি মেলি বান্ধি থৈছোঁ, অলপ সময়ত খুলি দিম। এতিয়া অলপ সময় টেষ্টটো ৰখিবৰ কাৰণে, টেষ্টটো ৰৈ গ'ল আৰু, তললৈকে মানে খেচেককৈ বঠিখনত কাট খাই গ'ল আৰু, ইমান দুখ পাইছোঁ, কি কওঁ কি নকৰো লাগিলে। কাপোৰখন দি বান্ধি থৈছোঁ, অলপ পাছত খুলি দিম। মলম এটা আনি থৈছে এওঁ, মলমটো লগাম। তাৰপাছত এতিয়া কি কহল, মুৰ্গীটোতো বাৰু কাটিলোঁ আৰু যেনে তেনে, লাষ্টকণ এওঁ কাটি দিলে, এওঁ লাইফত প্ৰথম কাটিছে, মোৰ হৈ গ'ল দুপিচ আছিলে আৰু কাটিবলৈ, সেই লাষ্টত দুপিচত এই লাইটটো নাই, ইমান দিগদাৰ হৈছে। এইফালে আদা নহৰু এইবোৰ মিক্সিত থৈছোঁ, কেলে জানেনে, আদা নহৰু এইফালে এয়া আদাও ৰেডি কৰিলোঁ, নহৰু ৰেডি কৰিলোঁ, চব ৰেডি কৰিলোঁ। মিক্সিটো মই ধুব লৈছিলোঁ, মিক্সিটো মেকুৰীৰ কাৰণে মানে মাছ মানে হেৰি মৰা হয় মিক্সিত, সেইকাৰণে এওঁ ভালকৈ মাজি কুজি দিছে। মই মানে আদা নহৰু চব জানেনে কাটি কুটি চব ঠিক কৰি থৈছোঁ আৰু, বোলো সময়ত আৰু দিগদাৰ নহয়, পটাপট বনাম। এয়া আঙুলিটোও কাটি ল'লোঁ, এই প্ৰেচাৰ কুকাৰটো এওঁ মাজি থৈ গৈছে এতিয়া। আদাকণে নহৰুখিনিয়ে মিক্সিত মাৰি লওঁ। আৰু আজি চিলি চিকেন বোলে ৰণকে বনাব ন, মোক কৈছে, এই হাত চাত টুচাই লৈছে, মোক কৈছে বনাবা নাই খোৱা, কি মূৰটো জোকাইছে গ'ল, মোক এনেকুৱা কেলে, মোৰ মানে অঁ মানে বনাম, আজি চিলি চিকেন ৰণকে বনাবা, মোক কৈছে আমাৰ মই বনাম, যে তাক মই মানে চব যোগাৰবোৰ দি দিব লাগে, যোগাৰবোৰ দি দিম। আৰু মোৰতো সোঁ হাতখন একো হোৱা নাই, কাটিছে বাওঁ হাতখন, সোঁ হাতে কৰিব পাৰিছোঁ। আৰু চাহকণ বনাই ল'লোঁ এয়া, আৰু এওঁক কৈছোঁ মই এতিয়া বনাব নোৱাৰোঁ, ভাত বনাবও আছে, এইবোৰ বনাবও আছে, গতিকে তুমি কিবা এটা কিনি আনা চাহটো খাবলৈ, বন খোৱা নাই বহুত দিন, বন খাম বুলি ভাবিলোঁ। ৰণিকেও খাই ভাল পায় বন, বন দি চাহকাপ খাই লওঁ। এইফালে এয়া বন, চাহটোতো লোৱা, আগতে ৰণকে চাহ নাখায়, আজিকালি অকণমান চাহ খায়। তুমি কৰিব লাগিব ন, আৰু এইফালে বাপেকে পাঁচ ফিল্টাৰত পানী দি আছা, আৰু পিতেকে আজি চিলি চিকেন বনাব, কিন্তু চুবলৈ ঘিণ লাগে, মই কৈছোঁ একো নহয় হাতে ব্যৱহাৰ কৰা, আমি যিহেতু হাতখন ধুনীয়াকৈ ধুই তাক ধুই ল'লে, হাতখন ধুনীয়াকৈ ধুলে, ধুনীয়াকৈ ধুই লৈছে হাত, হাত ধুনীয়াকৈ ধুই ল'লা নহয় ন, এতিয়া আৰু একো নুচুবা হাতখনেদি, তুমি ৰাইট হেণ্ডখন একো নুচুবা, তাৰপিছতে ভালকৈ ধুই দিব, মই ভালকৈ ধুৱাই দিম তাৰ হাতখন, প্ৰথমে কি কি দিব লাগে দি লওঁ। এতিয়া প্ৰথমে ইয়াত তোৰণকে চাই যোৱা দেই, অকণমান বহুত যিহেতু, এইটো কি বাৰু, এইটো আদা, এইটো আদা আৰু এইটো নহৰু, অঁ নহৰু দিছেনে, এচামুচ দিছোঁ,
কৈছিলে এ নালাগে ইমান দিব নালাগে মুৰ্গীকণ চাহে দিব লাগে আৰু এইকণ হৈছে আদা হয় নাই চিনি পালা তাৰপাছতে এই নেমু এফালটো নেমুটো কালাৰটো এনেকুৱা হৈ গ'ল নেমুটো পূৰা চেপি দিয়াচোন পূৰা জুচ উলিয়াই দিয়া হেয়া এই ভালকৈ ৰৌনকে লাইফত প্ৰথম কাম কৰিছে এফাল দিলেই হ'ব গুটিটো আঁতৰাই দিয়া হৈ যাব ইয়াত থৈ দিয়া এতিয়া যে গুটিটো আছে গুটি দুটা আৰু ইয়াতে এতিয়া দিব লাগিব অকণমান জলকীয়া গুড়ি এইটো কালাৰটো ৰৌনকৰ হাত নুপুৰে এইটো কালাৰটো তাৰপাছতে ৰৌনক মোহাৰা এতিয়া মোহাৰি থাকাচোন কেনেকুৱা কৰিছে চুয়ে পোৱা নাছিলে একো নহয় এইটো ঘিণ লগা বস্তু নহয় তুমি খাই ভাল পোৱা ন ইয়েছ ইয়েছ পাৰিবা শিকিব লাগে ল'ৰা মানুহ হ'ল কি হ'ল ভালকৈ গতিটো প্ৰতিটোখৰ মাংসতে ভালকৈ সোমাব লাগিব অঁ তুমি কৈছা অঁ আৰু ইয়াতে এতিয়া এক চামুচ আৰু আধা এইটো কি হয় ময়দা অঁ ময়দা দিয়া হৈ গ'ল ইয়াত কি কি দিলোঁ অঁ আদা ময়দা জলকীয়া গুড়ি আৰু নেমু আৰু অকণ কি দিব লাগিব এতিয়া চয়া চচ অকণমান দিব লাগিব আৰু আৰু এটা কি বস্তু দিব লাগে কৰ্ণফ্লৰ কিন্তু কৰ্ণফ্লৰটো এতিয়া নাই আনিব দিছোঁ ঠাণ্ডা এখন ফ্ৰিজত থকাৰ কাৰণে ঠাণ্ডা একদম ভালকৈ আটা যেনেকৈ মইতো তেনেকৈ কৰিব লাগে গতি প্ৰতিটো বস্তুতে যাতে লাগে মজা গোন্ধাইছে চয়া চচটোৱে মজা গোন্ধাইছে আৰু এয়া ৰৌনকে এতিয়া ভালকৈ প্ৰতিটো বস্তুৱে লগাই মানে কি কৰ্ণফ্লৰটো নাই মানে মামা ল'ৰা এটা সি গোলাঘাট গৈছে তাক কৈছোঁ যে কিবা এটা বনাইছোঁ চয়া চচটো শেষ হৈ গ'ল তুমি গোলাঘাটৰ পৰা আহোঁতে লৈ আহিবা সি কৈছে মই যদি পাওঁ জোনফালি আহিম পাওঁলে যদি লৈ আহিম তাৰ পালে দিম আৰু নেপালে পিঠাগুড়ি কণকে খুন্দি থোৱা আছে পিঠাগুড়ি কণকে দি দিম আৰু ভালকৈ কুৰকুৰি হৈ লাগে নাই মই এইবোৰ কিনাৰত লাগি আছে এইবোৰ ভালকৈ মিলাব লাগিব বহুত ভালকৈ কিন্তু ভাল আৰু মামাৰ ল'ৰাটো আহিলে সি কৰ্ণফ্লৰটো লৈ আহিলে আৰু মই ইয়াত দিলোঁ আৰু মই প্ৰথমতে কৈছিলোঁ যে বহুত দিন চিকেন খোৱা নাই কিন্তু মই যে সেই ভিডিঅ'টো কৰাৰ কেইবাদিনো পিছতহে ভিডিঅ' বনাইছোঁ সেই হোটেলতে যি খাই আহিছিলোঁ আৰু তাৰ আগতে আমি কেইবাদিনো বহুত দিন খোৱা নাই যিহেতু ব্ৰইলাৰ খুব কমেই খোৱা হয় আমাৰ ঘৰত সেইকাৰণে আৰু হোটেলতে সেনেখন খাই আহিছিলোঁ আৰু আজি এনেদৰে খাব লৈছোঁ এইফালে গোটেইখিনি মিক্স কৰি লওঁ কৰ্ণফ্লৰ আনি দিলে মোক গোলাঘাটৰ পৰা এতিয়া সোনকালে কামখিনি কৰি মোৰ হাতত ইমান খাম আজি কি বনাব মই খাম আনি খাম আৰু তেও বনাব আধা মুৰ্গী লাইফত প্ৰথম তেওঁ নবনাই কাটি পেলাই ধুনীয়াকে মুৰ্গীকণ ধুই দিছে সেইটোতো কৰিব লাগিব ন এতিয়া তাক পিঁয়াজ কাটিব দিছোঁ মই আদা নহয় থৈ দিছোঁ মুৰ্গীকণ ধুনীয়াকৈ বনাব আজি লোকে বনোৱা কেতিয়াবা খাব মন যায় এইয়া পাকঘৰত কামত লাগি আছে দেই আজি ৰান্ধনিক ৰেহাই দিছোঁ আজি হোষ্টেলত যে খাইছিলোঁ সেইকাৰণে শিকি থৈছোঁ যে আজি বাচিলোঁ নহ'লে শান্তি লাজ পালোঁ সেইটো নেকি হোষ্টেলত খাই শিকি থোৱা এতিয়া কামত আহিছে এইফালে এয়া কেপচিকাম খোবা এই মাজৰ এইবোৰ অঁতৰোৱা নিদিয়ে নিদিয়ে মোক কথা নেপালে এই বিলাহী ইয়াত আছে খিনি দিয়াচোন মোক কথা নেপালে নিচিনা তেনেকৈ দি দিছে এতিয়া যিটো বস্তু এনেকৈ বন এইয়া কালাৰ ধুনীয়া হৈছে আৰু কালাৰ ধুনীয়া হয় বিশেষকৈ মাদ্ৰাছাৰ হোষ্টেলৰ ল'ৰাখিনিয়ে যেতিয়া বনায় দূৰৰ পৰা মানুহ দৌৰি আহিব কি বনাইছে গোন্ধত
কিন্তু তাত পিছা ঘৰত পিছাতে বেছি দিয়ে নি মছলাটো ঘৰত পিছা দিয়ে তাৰপিছতে এনেই আনি পেলাই ডাইৰেক্ট মানে খুন্দি পেলাই দিয়ে আমাৰতো ধৰা কিনাহে মছলা চব এইফালে চিলি চিকেনৰ কাৰণে ৰেডি কৰিছে ইয়া আৰু এইখিনি উলিয়াই ল'লোঁ তাৰপিছত ভাতৰ লগততো এইবোৰ খাই ভাল নালাগে সেইকাৰণে বোলো ভাত খোৱা আগতেই গোটেইকেইটাই খাওঁ সেইকাৰণে এনেদৰে এয়া উলিয়াই ল'লোঁ ৰৌনকৰ বহুত ফূৰ্তি খাবলৈ পায় আৰু মানে সেইখিনি যে কৰি দিলে এতিয়া সি চবৰ আগতে আইতাকলৈও ফোন কৰি কৈছে সি বনালে বোলে ময়ো কৈছিলোঁ কেনেকুৱা হৈছে ৰৌনক কেনেকুৱা ভালেই আৰু চব হৈ গ'ল এইফালে এয়া মুৰ্গীও হৈ গ'ল তাৰপাছতে ভাতটো ৰেডি আৰু এইফালে দালি ফুলকবি আলু এনেকৈ দি পেলাই মই এখন তৰকাৰী বনাইছিলোঁ সেইখিনিও হৈ আছে এয়া এনেদৰে উলিয়াই দিছোঁ খাবৰ কাৰণে ৰাতিৰ সাঁজ তাৰপৰা মই আকৌ এদিন এৰি পিছৰ এদিনৰ পাছত ভিডিঅ' কৰিছোঁ ভিডিঅ'বোৰ দিয়া বহুত দেৰি হৈছে এইফালে পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইফালে বিলাহী এটা ডাঙৰ এটা সৰু এনেদৰে কাটি লৈছোঁ আৰু আজি দেওবাৰ জানেনে দেওবাৰ দিনাখন ৰাতিপুৱা আৰু এইফালে মটৰ কেইটামান তিয়াই দিছিলোঁ অকণমান মানে যিমানকণ হাতেদি দেখাইছোঁ সিমানকণমান মচুৰ দালি দিছিলোঁ গ্ৰেভিটো তেতিয়া খুব ধুনীয়া হয় আলু নিদিলেও চলি যায় মই আলু প্ৰায় ঘুগুনিত দিলে ইমান এটা ভাল নাপাওঁ আলুটো চবেই প্ৰায় এৰি দিয়ে এইখিনি মই তিনিবাৰকৈ খুব ধুনীয়াকৈ ঘঁহি ঘঁহি ধুই লওঁ যিহেতু দালিও দিছোঁ ন লেতেৰাটো ওলায় আৰু আজি দেওবাৰ ক'লোঁ যে দেওবাৰে অকণ দেৰিকৈ উঠা হয় আনকালে ধৰক সেই ৰাতিপুৱা নামাজ পঢ়িব উঠোঁতে আৰু শোৱা নহয় আৰু নহ'লে 5:30-6 শুই দিলেও 5:30-6 ভিতৰত 6 বজাততো আকৌ উঠিবই লাগে উঠি আকৌ সদায় কৰা কামবোৰ থাকে এতিয়াতো আৰু বহুত বেছি কাম কাৰণে দুইজনীয়ে কৰোঁ আগতে এতিয়া মই যিহেতু গোটেইবোৰ অকলে কৰোঁ এইখিনি ধুই মেলি এতিয়া ধুনীয়াকৈ বনাওঁ সেইকাৰণে অকণ দেৰিকৈ উঠিছোঁ দেৰিকৈ উঠি মেলি ভাবিছোঁ মানে কি দেৰিকৈ মানে 8 বজাত উঠিছোঁ সঁচা কথা আৰু 8 বজাত উঠিছোঁ উঠি মেলি ধুনীয়াকৈ ভাবিলোঁ খোৱাখিনি প্ৰথমে বনাই লওঁ এইফালে বতৰখিনি তিয়াই পেলাই ধুই মেলি ধুনীয়াকৈ থৈ লৈছোঁ বনোৱা নাই ভাবিছোঁ ৰুটিকেইটা খচি পেলাই থৈ লওঁ ৰুটিকেইটা মানে আটাখিনি যেতিয়া খচি থৈ লওঁ তেতিয়া মোৰ নিশ্চিন্ত আৰু বেলিলে আৰু শিকিলেই হৈ যাব পিছত বনাম আৰু এইটোকে পঢ়ি আছে সি উঠি মেলি সিও যিহেতু দেৰিকৈ উঠিছে নিমখ অকণ দিলোঁ ৰিফাইন অকণ দিলোঁ ধুনীয়াকৈ মোহাৰি ল'লোঁ মোহাৰি দিয়াৰ পাছত মই যিহেতু পূৰা গৰম পানী লওঁ কিন্তু মই গৰম পানী লওঁ যদিও মই চামুচ ব্যৱহাৰ প্ৰায় নকৰিলেও চলি যায় হাতেই ব্যৱহাৰ কৰিব পাৰোঁ যিহেতু মই খুব গৰম চুব পাৰোঁ হাতেদি বহুতে গৰম চুব নোৱাৰে বাৰু কিন্তু মোৰ একো প্ৰব্লেম নহয় এনেকৈ এনেকৈ কৰিয়ে মই গৰম বহুত চুই দিব পাৰোঁ একো নহয় হাত চাত নুপুৰে এখন সহ্য কৰিব পাৰোঁ মানে সিমানকণ গৰম আৰু ৰাতিপুৱা দেৰিকৈ উঠিলে কিন্তু কামবোৰ বহুত দেৰি হৈ যায় যিহেতু সঁচা কথা এইফালে মই ধুনীয়াকৈ এইখিনি মঠি ল'লোঁ ৰুটিখিনি খচি ল'লোঁ তাৰপাছতে এনেদৰে ছাইড কৰি থৈ দিম কোমলো হয় ৰুটিকেইটা ফুলিও যায় যদি অকণমান সময় 5-10 মিনিটমান 15 মিনিটমান আগৰ ৰুটিকেইটা খচি থোৱা হয় খালি অকণমান টাইটকৈ খচিব লাগে নহ'লে ঢিলা হৈ যায়গৈ আৰু এইফালে এয়া প্ৰেচাৰ কুকাৰতে মই যিহেতু ঘুগুনিকণ বনাম আৰু এইটো ফৰ্মাইচ ৰাতিয়ে মানুহজনে কৰি থৈছিলে মটৰ আনি দিছিলোঁ নহয় ঘুগুনি ৰুটি বনাবা আৰু এনেকৈ ৰুটি বুলি ক'লে খুব ভাল পায় আৰু মই আজিকালি তেল চেলবোৰ বহুত কমাইছোঁ মই বহুতে ক'ব চাগে কমাইছা যদি এইখিনি তেল কেল দিছা ৰাতি মানে পটল ভাজিছিলোঁ যিহেতু মই ভিডিঅ' সেই দুদিনৰ আগতহে কৰিছিলোঁ সেয়া তাৰপৰা পটল ভাজিছিলোঁ পটল ভজা তেলখিনি থাকি গৈছিলে মই থৈ দিছোঁ আৰু তেল ভাল তেলবোৰতো পেলাই দিব নোৱাৰি ইমান দাম সেইকাৰণে থৈ দিছিলোঁ আৰু যিকণ আছে সেইকণ বাৰে বাৰে ব্যৱহাৰ কৰি থাকিব নোৱাৰি সেইকাৰণে বহুত বেছিও দিয়া নাই বাৰু অকণমান জোখত দিছোঁ আৰু এইকণ তেল দিবও লাগিব নহয় জানো ঘুগুনিত নহ'লে বেয়া লাগিব পিঁয়াজকণ দি দিলোঁ বহুত বেছি ৰঙা হ'ব দিয়া নাই আৰু মই ৰেচিপি নাই দিয়া যিহেতু ঘুগুনি চবেই বনাব জানে কিন্তু যিহেতু ব্লগ দিছোঁ সেইকাৰণে অকণমান অকণমানকৈ দেখাই গৈছোঁ কেনেকৈনো মই বনাওঁ লৰালৰিকৈ আৰু খাবলৈও দেৰি হৈছে জানেনে অকণমান আদা নহৰু দিছোঁ মছলাটো মই বহুত কমাই দিছোঁ ডক্টৰেও মোক এতিয়া কৈছে যে আপুনি মছলা পাতিবোৰ খুব কমাই খাব কিন্তু আৰম্ভণিতে অলপ অসুবিধা হ'ব সেইকাৰণে লাহে লাহেকৈ কমাব মই আদা নহৰু দেখিছিলোঁ আদা নহৰু ৰাতি সিদিনাখন মিক্সিত মাৰি থৈছিলোঁ যে এইটো বহুত সুবিধা হয় আৰু আদা নহৰুখিনি যোগাৰ কৰি পেলাই মিক্সিত মাৰি থ'লে অকণমান আদা দিছোঁ আধা চামুচ মানে অকণ অকণ দিছোঁ আৰু আদা দিছোঁ অকণমান নহৰু দিছোঁ আৰু অকণমান নিমখ দিছোঁ নিমখ দিয়াৰ লগে লগে বিলাহীখন ইমান ধুনীয়াকৈ গলিয়ে গ'লগৈ আৰু সৰু সৰু তেজপাত আছে যিহেতু ঘৰৰে তেজপাত আমাৰ তেজপাত কেইখিলামান দি দিছোঁ
আর হালধি দিছো আর মো ঘুগুনি বলালে জলকিয়া গুড়ি একদম নিদো এক সিকুট জিরা গুড়ি দিছো আর এক সিকুট জানানে হালধি মানে ধনিয়া গুড়ি দিছো জিরা গুড়ি অকমান ধনিয়া গুড়ি একদম অকমান দুইটা বস্তু একদম অকমান অকণমান দিছো নিদিলেও চলি যায় তথাপিতো অকণ অকণ দিছো আর কারণ মশলা পাতি খাই থাকা মানে পটককে এই দিলে মানে অকমান বেয়া লাগে এখানে লাহে লাহে কমাম আর কমাইছো লাহে লাহে রোজা মাহত চলিব বাৰু এতিয়া এনেদৰে চলকচোন বুলি বইল টাইপ খাম অকণমান কিন্তু হ'লেও বইল নহয় দিয়ে আৰু চাম চেষ্টা কৰি কিমান দূৰ পাৰোঁ আৰু গোটেইখিনি এনেদৰে দি সময় ভাজি তাৰপাছত দালিকণে সৈতে মটৰকণ তিয়াই থৈছিলোঁ যে ধুই মেলি থৈছিলোঁ সেইখিনিও ইয়াত দি খুব ধুনীয়াকৈ অলপ সময় ভাজিলোঁ এনেদৰে ভাজি গৰম পানী দি হুইচেল চাৰিটা মাৰাই দিলোঁ ল'ৰাহঁতৰ কথা শুনি বৰমাই মুখত বিৰিঙে হাঁহিল বোল ভাজিলে মনতে এনে এনেবোৰ কামে বান্ধে একেটাৰ ঢোল নৱহদৰ ঘৰত ৰৌনকৰ পঢ়ি মেলি হ'ল মোৰ ঘুগুনিখিনি হৈ গ'ল তাৰপাছতে সি জানেনে মই ৰুটি বনাব লৈছোঁ দিয়াচোন দিয়া আগতে চিলাৰ লগত এইবোৰ কাজিয়া লাগে আৰু মই মনটো ভাল লাগিবলৈকে তাক এনেকুৱা কৰোঁ যিহেতু একেবাৰে অকলশৰীয়া হৈ গ'ল ন চিলাৰ লগত ইমান চুপতি মাৰে মাৰ পিট দেখে নহয় আপোনালোকে আৰু নেহাঁহে জানেনে এইকেইদিন হাঁহা মেলা খুব কম কৰিছে মই অকণ হাঁহ বুলি কৈছোঁ সি তেনেকুৱা কৰিছে আৰু সি তাৰ দুখন বেলে সেকে মানে মই গোটেই ৰুটিখিনি বেলি ল'লোঁ শিকিব দিছোঁ কৰ অকণমান কেইদিনমান মনটো ভাল লগাৰ পাছতে এইখিনি মোৰ ঘুগুনি ৰেডি জলকীয়া গুড়ি দিলে কালাৰটো ৰঙা হৈ যায় ভাল নালাগে আৰু ঘুগুনি এনেকৈ হোটেলৰ দৰে কালাৰটো হ'লে খুব ভাল লাগে আৰু জলকীয়া গুড়িলে ৰঙা হৈ যায়গৈ ভাল নালাগে সেইকাৰণে হালধীয়া নিচিনা কালাৰটো হ'লে ভাল লাগে তাৰপাছত এইখিনি মই গোটেইখিনি শিকিলোঁ তাৰপৰা সি মোক চুক্তি কৰি থৈছে লাষ্টৰ দুটা কিন্তু মই শিকিম তাৰপাছতে প্ৰথমৰ দুটা শিকিছে আৰু লাষ্টৰকেইটা এইফালে সেয়া শিকিবলৈ আহিছে মোৰ ঠিকে আছে শিকা তেন্তে মই কি কৰোঁ বস্তুখিনি খাবৰ কাৰণে উলিয়াই দিওঁ এইফালে চাহটো ছাইডত মই মানে বনাই লওঁ আৰু মই চাই আছোঁ আৰু এনেকৈ দি দিব লাগে দিব নোৱাৰে যে এনেকৈ দি দিব লাগে তাৰপাছতে মই কুকাৰ চুকাৰবোৰ যে এনেকৈ দি দিছোঁ আপোনালোকে চাগে ভাবিছে ন কি মানুহ আগতেতো এনেকুৱা নকৰে এতিয়া কুকাৰ চুকাৰবোৰ কিয় দিছে মোৰ আঙুলিটোত যে কাটিলে কটাৰ কাৰণে আৰু ঢেৰ কাঁহী বাতি মোৰ উলিয়াব মন যোৱা নাই ভিত বয় বেয়া দেখি এনেকৈ কুকাৰ চুকাৰবোৰ টেবুলত দেখিলে আমাৰ মায়েতো আগতে শাহুমায়ে মানে সাংঘাতিক বেয়া পায় আৰু এনেকুৱা নেপায় বুলি কয় কেৰাহী প্ৰেচাৰ কুকাৰ এনেকুৱা বস্তুবোৰ ডাইনিঙত থৈ খাবলৈ কেতিয়াও নাপায় কিন্তু মই এই আঙুলিটোৰ কাৰণে আৰু মানুহজনে প্ৰেচাৰ কুকাৰ এইখিনি কাঁহী বাতি মাজো বাৰু যেনে তেনে কিমাননো মাজি থাকিব আৰু সেইকাৰণে ভাবিছোঁ নাই অকণমান কেইদিনমান আৰু আঙুলিটো অকণমান মানে চাবোনটো লাগিলে ভাল নালাগে মানে দুখ পায় সেইকাৰণে কৰিছোঁ আৰু বহুত টেষ্ট হৈছে বুলি কৈছে খাবলৈ ৰৌনকে বনোৱা ৰুটিটো দেখাইছে এয়া মই বনাইছিলোঁ তাৰপাছতে চাহৰ লগত ঘুগুনি ৰুটি খালোঁ ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবা চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ ধন্যবাদ।